এই ভিডিওটোত ক্লাছ টেনৰ গণিতৰ দ্বাদশ অধ্যায় বৃত্ত সম্বন্ধীয় কালি এৰিয়াছ ৰিলেটেড টু চাৰ্কেল এই চেপ্টাৰটোৰ এক্সাৰচাইজ 12.1 আলোচনা কৰিম। এই অধ্যায়টোত বেছিক বুলিবলৈ তেনেকুৱা নাই, জাষ্ট প্ৰথম আমি বৃত্তৰ কালি জানিব লাগিব। আমি জানো সকলোৱে বৃত্তৰ কালি পাই আৰ স্কুৱেৰ, বৃত্তৰ পৰিধি 2πr, বৃত্তৰ বেশ 2r, ব্যাসাৰ্ধ r, সেইখিনিয়ে আৰু পাই, ইয়াত পাইৰ কথা দিয়া আছে, এইখিনি পঢ়ি ল'ব। এতিয়া এক্সাৰচাইজ 12.1 আলোচনা কৰোঁ। 12.1ত প্ৰথম প্ৰশ্নটো আছে, দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 19 cm আৰু 9 cm, এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা যাৰ পৰিধি বৃত্ত দুটাৰ পৰিধিৰ সমষ্টিৰ সমান। এতিয়া চাব, ইয়াত পাই যদি আমাক অন্য ধৰণে দিয়া নাথাকে তেতিয়াহ'লে 22/7 ল'ব দিছে, সেইটো চাই ল'ব। এতিয়া ওৱান চলিউশ্যন, প্ৰথমতে আমি নিৰ্ণয় কৰিবলগীয়া বৃত্তৰ ব্যাসাৰ্ধটো ধৰি লওঁ। লেট নিৰ্ণয় কৰিবলগীয়া বৃত্তৰ ব্যাসাৰ্ধ আৰ, এইটো আমি ধৰি ল'লোঁ। এতিয়া চাব, প্ৰশ্নটোত আমাক দিয়া আছে 19 cm আৰু 9 cm ব্যাসাৰ্ধযুক্ত বৃত্তৰ দুটা পৰিধিৰ সমষ্টিৰ সমান। যিটো আমি এই বৃত্তটোৰ যিটো ব্যাসাৰ্ধ সেইটো কৰিলে বুজি পাব। প্ৰথমতে লিখি লওঁ, ঠিকে 19 cm আৰু 9 cm ব্যাসাৰ্ধযুক্ত বৃত্ত দুটাৰ পৰিধিৰ সমষ্টি, পৰিধি বুজি পায় বৃত্তৰ পৰিধি 2πr, চ' পৰিধিৰ সমষ্টি ইকুৱেল টু, এতিয়া চাব এইটোৰ সমষ্টি মানে বুজি পায়, সমষ্টি মানে যোগ, চ' এইটোৰ পৰিধি হ'ব 2πr, আৰ মানে ইয়াত ব্যাসাৰ্ধ বুজি পাইছে 19 cm, চ' 2π, এইটো আমি চেম ৰাখিলোঁ, আৰ 19 cm ইনটু 19 cm পিছত দিম বাৰু, তাৰপিছত প্লাছ, এতিয়া এইটোৰ পৰিধি হ'ব 2π ইনটু আৰ মিন ইয়াত 19 cm, চ' ইয়াত চেণ্টিমিটাৰটো কমন ল'লোঁ। আপোনালোকে মই এইটো আপোনালোকে চাব, 2π কমন ল'ব, চ' 19 + 9 cm, এইটো একেলগে লিখিব পাৰিব। মই বুজি পোৱাৰ বাবে এইখিনি লিখি দিলোঁ, 2πr দুয়োটা বেলেগ বেলেগ পৰিধি, তাৰপিছত 2π কমন ল'লোঁ, যদি বুজি পায় একেলাইনতে লিখি দিব। চ' ইকুৱেল টু 2π ইনটু 19 + 9, চ' 28 cm, এইখিনি এনেকৈ ৰাখিলোঁ। এতিয়া চাব প্ৰশ্নটো, প্ৰশ্নমতে আমাক কণ্ডিশ্যনটো দিয়া আছিলে যে এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা। আমি নিৰ্ণয় কৰিবলগীয়া বৃত্তৰ ব্যাসাৰ্ধ এইটো ধৰি লৈছোঁ আগতে, আৰ এইটো নিৰ্ণয় কৰিবলৈ দিয়া আছে যাৰ পৰিধি বৃত্ত দুটাৰ পৰিধিৰ সমষ্টিৰ সমান, অৰ্থাৎ বৃত্ত দুটাৰ মিনছ এই দুটাৰ কথা বুজিয়াইছে, এই দুটাৰ পৰিধিৰ সমষ্টিৰ সমান বুলি কৈছে আমাৰ এইটোৰ বৃত্ত পৰিধি, বুজি পাইছে, চ' 2πr ইকুৱেল টু এইখিনি হ'ব 2π ইনটু 28, বুজি পাইছে, চেণ্টিমিটাৰ আছিলে, চ' চেণ্টিমিটাৰটো দিলোঁ, ইমপ্লাইজ এতিয়া 2π দুইফালে কেঞ্চেল যাব, r ইকুৱেল টু 28 cm, এতেকে নিৰ্ণয় বৃত্তৰ ব্যাসাৰ্ধ আৰ ইকুৱেল টু 28 cm, নিশ্চয় বুজি পাইছে। মই আকৌ এবাৰ কৈ দিছোঁ, চাব আমাক প্ৰশ্নটোত আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 19 আৰু 9 cm, এইটো ইয়াৰ পৰিধিৰ সমষ্টি আমি উলিয়াই লৈছোঁ। প্ৰথমতে চাব দিয়া আছে এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা, আমাক এনেকুৱা এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰিব দিছে যিটো 19 cm আৰু 9 cm ব্যাসাৰ্ধযুক্ত বৃত্তৰ দুটা পৰিধিৰ সমষ্টিৰ সমান। চ' আমি পৰিধিৰ সমষ্টি এইখিনি পালোঁ, চ' ইয়াৰ নেক্সট বৃত্তৰটো পৰিধি এইটো 2πr, আৰ ব্যাসাৰ্ধযুক্ত বৃত্তৰ পৰিধি 2πr হ'ব, চ' এইটো আৰু এইটো সমান হ'ব, সেইবাবে আমি এইখিনি কেলকুলেশ্যন কৰি আৰ ইকুৱেল টু 28 পালোঁ, নিশ্চয় বুজি পাইছে। এতিয়া 2নম্বৰ প্ৰশ্নটো চাওঁ, দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 8 cm আৰু 6 cm, এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা যাৰ কালি বৃত্ত দুটা কালিৰ সমষ্টিৰ সমান। ইয়াতো এইটো আগতৰ নিচিনাই 2 solution, ইয়াতো আমি প্ৰথমতে নিৰ্ণয় কৰিবলগীয়া বৃত্তৰ ব্যাসাৰ্ধ ধৰি লওঁ। লেট ধৰা হ'ল
निर्णय करिबलगिया वित्तर व्यासार्ध आर यू आम थी ललो इकुअल टू बा इकुअल निदिले कथा ना इतना यू प्रश्न आगत एक मिल आस आगत आमक पढ़ी सूदी इतना कल कैसे सो आम प्रथम 8 सेन्टिमिटार और 6 सेन्टिमिटार व्यासार्धुक्त वित्तर कल उलियम बुझी पा से सो 8 सेन्टिमिटार और 6 सेन्टिमिटार व्यासार्धुक्त वित्तर कल कल समि यह दूटार कल जोगफल समि इकुअल टू वित्तर कल आम जान पाई आर स्कुर आर मीन्स व्यासार्ध सो पाई तो आम दूटार कमन लो पारिम आगत निचिनको एट लाइन बेसिको नको दूटार पाई तो कमन ललो सो आर स्कुर अर्थात 8 स्कुर प्लस 6 स्कुर सेन्टिमिटार स्कुर हम कल क्षेत्र सेन्टिमिटार स्कुर आगत दिए पढ़ी सो सेन्टिमिटार हो इकुअल टू इतना 8 स्कुर मीन 64 प्लस 6 स्कुर 36 छः चार दस शून्य छः तीन न आठ दस 100 सो 100 पाई सेन्टिमिटार स्कुर यह बुझी पासे वित्तर कल पाई आर स्कुर दूटा जो कर दूँ पाई आर स्कुर प्लस पाई आर स्कुर पाई कमन लैस आर स्कुर तो दूटा बेलेग बेलेग कारण वित्तर व्यासार्ध बेलेग बेलेग दूटा 8 सेन्टिमिटार और 6 सेन्टिमिटार गए इतना यह आगर तो निचिना प्रश्न मते आम दिए एटा वित्तर व्यासार्ध निर्णय करा यू निर्णय करिबलगिया वित्त व्यासार्ध धरी लैसो जार कल वित्त दूटार कल समष्टिर समान यह दूटा वित्तर कल समष्टिर समान सो आम निर्णय करिबलगिया वित्तर कल हम पाई आर स्कुर यू वित्तर व्यासार्ध सो पाई आर स्कुर इकुअल टू आको यह दूटार समष्टि पालो आम 100 पाई सो 100 पाई बुझी पासे प्लस पाई पाई केन्सल गल आर स्कुर इकुअल टू 100 100 आम 10 स्कुर करो सो आर इकुअल टू प्लस माइनास 10 किंतु आम माइनास टू एवॉइड करम बुझी पासे एठेके आर इकुअल टू 10 आपोनालोके एकेबारे 10 लिखी दिब इयात माइनास टू नलिखिलो कोनो कथा नाय मय जस्ट कनफ्यूज नहबर बाबे दि दिसु एठेके निर्णय वित्तर व्यासार्ध वित्तर व्यासार्ध आर इकुअल टू 10 सेन्टिमिटार यह निश्चय बुझी पासे आज भिडियो ये जो भिडियो भल लगे लाइक कर कमेन्ट कर शेयर कर और आपुनी जो मोर चेनेल नतुन तेल चेनेल सबसक्राइब कर लगभग थैंक यू।